हेलो एवरीवन, वेलकम टू माय क्लास टॉप टीचिंग स्पोकन इंग्लिश। बंधु अकल आज मैं अपना मोर क्लास टॉप टीचिंग स्पोकन इंग्लिश लो स्वागत जानाइछो। आज मैं डेली लाइफ कन्वर्सेशन यूज हुआ किसुमान हुरु हुरु वाक्य ले आइछो अपना लोगो शेयर करबोले। ओदिके मैं आशा करू मोर वीडियो तो अपना लोगो प्रथम पर हेक लगे सबो, आरो जदि इयात किबा उपकृत होय ভাল লাগে তেতিয়া লাইক শেয়ার কৰিবলৈ নাপাহৰিব। ওদিকে বন্ধু অকল দেখা যাক, প্ৰথমতে ইয়াত লিখা হৈছে ইয়াত কোনোবা আছেনে এই কথাটো আমি ইংৰাজ কেনেকে কম? ইজ এনিবডি হিয়ার। তো তাৰপিছত দেখা যাক দুই নম্বৰত আছে মোৰ কবলৈ একো নাই। এই কথাটো আমি ইংৰাজ কেনেকে কম? কোনোবা মেল মিটিংত আলাপ আলোচনাত আমি কোনোবা কাৰোবাক কিবা এটা সুধিলে তেওঁ হয়তো কয় মোৰ ইয়াত কবলৈ একো নাই, তেনে ক্ষেত্ৰত আমি এই কথাটো ইংৰাজীত কেনেকৈ কম? আই হেভ নাথিং টু চে। মোৰ ইয়াত কবলৈ একো নাই বা মোৰ কবলৈ একো নাই, আই হেভ নাথিং টু চে। ইয়াত একেবাৰে শ্বৰ্টকাট লিখিলেও আমি ডাইৰেক্ট আই কমা মানে এভষ্টভি ভি ই ডি লিখিলেও হৈ যাব। গতিকে মোৰ কৰিবলৈ একো নাই, ঠিক একে ধৰণৰ বাক্য মোৰ ক'বলৈ একো নাই, আই হেভ নাথিং টু ডু। মোৰ কৰিবলৈ একো নাই। তাৰপিছত দেখা যাওক বন্ধুসকল, ইয়াত লিখা আছে তুমি কাৰোবাক দেখিছানে বা তুমি কাৰোবাক দেখিছিলানে। এনে ক্ষেত্ৰত আমি এই কথাটোক ইংৰাজীত কেনেকৈ কম? ডিড ইউ চি এনিবডি। তুমি কাৰোবাক দেখিছানে বা দেখিছিলানে? ডিড ইউ চি এনিবডি। ইটস এ কুৱেশ্যন, এইটো প্ৰশ্নবোধক চিন দিব লাগিব। ডিড ইউ চি এনিবডি, তুমি কাৰোবাক দেখিছিলানে বা দেখিছানে? মই কাকো দেখা নাই, এইটো প্ৰশ্নটোৰ উত্তৰ আই ডিডেণ্ট চি এনিবডি, মই কাকো দেখা নাই। কাকো নক'বা, কোনোবাই কাৰোবাক কিবা কথা এটা কৈ তাৰপিছত তাক কোৱা হয় এই কথাটো কাকো নক'বা। এনেকৈ ক'লে আমি ইংৰাজীত ক'ম ডণ্ট টেল এনিৱান বুলি ক'লেও হয়, নেভাৰ বা কেতিয়াও নক'বা, নেভাৰ টেল এনিৱান। মোৰ কথা কোনেও নুবুজে। হয়তো এই বিষয়টো কোনোবা আলাপ আলোচনাৰ মাধ্যমত বা কিবা আৱেগিক হৈ কোনোবাই কয় মোৰ কথা কোনেও নুবুজিলে বা নুবুজে। নবডি আণ্ডাৰষ্টেণ্ড মি, মোৰ কথা কোনেও নুবুজে। তাৰপিছত আছে কোনেও এইটো কৰিব নোৱাৰে, নবডি কেন ডু ইট। একেবাৰে ইজি, নবডি কেন ডু দিছ বুলি ক'লেও হ'ব, নবডি কেন ডু ইট বুলি ক'লেও ভুল কোৱা নহ'ব। গতিকে দেখা যাওক, কোনোবাই মোক সহায় কৰিব পাৰিবনে, এই কথাটো হয়তো আমি সচৰাচৰ ইউজ কৰোঁ। কোনোবাই মোক সহায় কৰিব পাৰিবনে? কেন এনিবডি হেল্প মি, এইটো আমি এনেকৈ ক'ম। তাৰপিছত
তোমার যে ইচ্ছা খোয়া, তোমার যে ইচ্ছা খোয়া, ইট এনিথিং ইউ লাইক। আমি দোকানত গৈ বা সৰু ল'ৰা বা বাচ্চাক লগত লৈ যদি কোৱা হয় যে তোমাৰ যি ইচ্ছা খোৱা, তেতিয়াহ'লে আমি এনেকুৱা ইট এনিথিং। Eat anything you like. তোমার যে পছন্দ খোৱা, ইট এনিথিং ইউ লাইক। এই কথাটোত আমি এই বাক্যটোৰ লগত মিলাই বহুত বাক্য আমি ক'ব পাৰোঁ। তোমাৰ যি ইচ্ছা লোৱা, তেতিয়ালৈ ইয়াত হ'ব টেক এনিথিং ইউ লাইক। তোমাৰ যি ইচ্ছা কোৱা, টেল এনিথিং ইউ লাইক। তোমাৰ যি ইচ্ছা কোৱা, তাৰপিছত ইয়াত লিখা হৈছে তোমাৰ যি ইচ্ছা খোৱা, ইট এনিথিং ইউ লাইক। তাৰপিছত দেখা যাওক এৰা, মই তোমাক কৈ আছোঁ। হেৰা, এৰা বা হেৰা, মই তোমাক কৈ আছোঁ। হেৰো, আই এম টকিং টু ইউ। হেৰো, হেৰো, আই এম টকিং টু ইউ। আই এম টকিং টু ইউ। কেতিয়াবা কেতিয়াবা কোনোবাই কাৰোবাৰ লগত কথা পাতি থাকোঁতে এনেকুৱা এনেকুৱা ক্ষেত্ৰত কোনোবাই এনেকৈ কয়, হেৰা মই তোমাক কৈ আছোঁ, মই আপোনাৰ লগত কৈ আছোঁ বা আপোনাক কৈ আছোঁ। হেল্ল' আই এম টকিং টু ইউ, হেই আই এম টকিং টু ইউ, বা হেল্ল' আই এম টকিং টু ইউ, মই তোমাক কিবা এটা ক'ব পাৰোঁনে, কেন আই আস্ক ইউ এনিথিং, কেন আই আস্ক ইউ সামথিং, মই তোমাক কিবা এটা ক'ব পাৰোঁনে, কেন আই মানে সুধিব পাৰোঁনে, ক'ব পাৰোঁ, কেন আই টেল ইউ, কেন আই টেল ইউ এনিথিং। কেন আই ঠেলিও এনিথিং, মই তোমাক কিবা এটা ক'ব পাৰোঁনে, মই তোমাক কিবা এটা ক'ব পাৰোঁনে, কেন আই ঠেলিও এনিথিং, এনেকৈ আমি প্ৰশ্ন কৰোঁ। কেন আই ঠেলিও এনিথিং, কেন আই ঠেলিও এনিথিং, এনেকৈ কওঁ। তাৰপিছত দেখা যাওক তেৰ নম্বৰ বাক্য আছে, তুমি মোৰ কথা শুনিব লাগিব। ইউ হেভ টু লিচেন টু মি, ইউ হেভ টু লিচেন টু মি, তুমি মোৰ কথা শুনিব লাগিব। ডাঙৰে কেতিয়াবা সৰুক বা কমজোৰীজনক এনেকৈ দম দি কথা ক'ব পাৰে বা কয় কেতিয়াবা কেতিয়াবা যে তুমি মোৰ কথা মানিব লাগিব, মানে শুনিব লাগিব। ইউ হেভ টু লিচেন টু মি, ইউ হেভ টু লিচেন টু মি, ইউ হেভ টু লিচেন টু মি, ইউ হেভ টু, ইউ হেভ টু লিচেন টু মি, তুমি মোৰ কথা শুনিব লাগিব বা মানিব লাগিব। কথাটো এনেকৈ কোৱা হয়, ইউ হেভ টু লিচেন টু মি। চ' ফ্ৰেণ্ডছ, আই হোপ দিছ ভিডিঅ' ৱাজ মষ্টলি হেল্পফুল ফৰ ইউ। And if you practice this sentence again and again, you can speak in your with your friends in more confident. So friends, thank you for watching this video.